ড্রাগসের বিরুদ্ধে কাচার পুলিশের আরও এক সফল অভিযান লক্ষ্মীপুর বিধানসভার জুজাং পাহাড়ে এক অভিযান চালিয়ে বৃহৎ পরিমাণে হেরোইন জব্দ করেছে পুলিশ গত উনত্রিশ অক্টোবর লিংবই হুনসাই লাল মার বর্জুনা মার নামের তিনজন মাদক পাচারকারীকে গ্রেফতার করেছিল কাচার পুলিশ তাদের জিজ্ঞাসাবাদের পর কাচার পুলিশের একটি দল জুজাং পাহাড়ে অভিযান চালায় ওই পাহাড়ের একটি গোপন স্থানে পঞ্চাশটি সাবানের বাক্সে বর্তী ছয়শত পঁয়ষট্টি গ্রাম হেরোইন উদ্ধার করে পুলিশ যার বাজার মূল্য প্রায় সাড়ে তিন কোটি টাকা হবে বলে জানিয়েছেন কাছাড়ের অতিরিক্ত পুলিশ সুপার সুব্রত সেন ব্যুরো রিপোর্ট আমার সোনার কালীগঞ্জ ড্রাগসের বিরুদ্ধে কাসার পুলিশে অনেক বৃহৎ সফলতার অর্জন কৰিবলৈ সক্ষম হয়েছে যোৱা মাহৰ ঊনত্ৰিছ তাৰিখে আমি তিনিজনকৈ ড্ৰাগছ ব্যৱসায়ী আমি আটক কৰিবলৈ সক্ষম হৈছিলোঁ আৰু ইতিমধ্যে গোচৰ ৰুজু হৈছিলে আৰু তাৰে এজনৰ চিকাৰত ভিত্তিত আবেলি জিৰিঘাট থানাৰ অন্তৰ্গত যুঁজাম পাহাৰত জংঘল এৰিয়াত তাতে চাৰ্জ কৰা হৈছিলে আৰু তাত পঞ্চাছটা চাবোনৰ কেছ তাত উদ্ধাৰ কৰা হৈছিল আৰু তাত প্ৰায় ছশ পইচা পঁয়ষষ্ঠি গ্ৰাম সন্দেহজনক হিৰোন উদ্ধাৰ কৰা হৈছিল এই হিৰোনখিনিৰ যদি ব্লেক মাৰ্কেটত মূল্য চাব মূল্য চোৱা হয় তাত চাৰে তিনি কোটিতকৈ অধিক হ'ব ইয়াৰ মূল্য তেখেতৰ নাম হ'ল হিনবৈ হোচনাই তেখেতক ইতিমধ্যে যিটো আমি কেছ ৰুজু কৰা হৈছিলো ঊনত্ৰিশ দহ দুহেজাৰ পঁচিছ চনৰ সেই কেছতে তেখেতক এৰেষ্ট কৰা হৈছিলে আৰু তেখেতৰ তেওঁৰ লগতে লালৰিং থান মাৰ আৰু বৰজোৰা মাৰ এই তিনিগৰাকী ব্যক্তিক এৰেষ্ট কৰা হৈছিলে আৰু তাৰে ভিতৰত লিনবৈ পুনচাই এইজন ব্যক্তিৰ তেখেতৰ ঘৰ তামিলং জিলাত আৰু এখেতৰ স্বীকাৰীৰ ভিত্তিত চাৰ্চ অপাৰেচন কৰা হৈছিলে যুঁজাম পাহাৰত আৰু তাত আছুতীয়া ঠাই এখনত

উ ঘৰ তামিলং ডিষ্ট্ৰিক মণিপুৰ কা তাম ডিষ্ট্ৰিক্ট মই উথি থে লালিং ফান মাৰ্ক যা ঘৰ লখিমপুৰ থানা মানে মাৰ্কোলিন এৰিয়া পতা হে আৰু নাম হে বৰ্জনা মাৰ্ক ওৰীয়া হিচাপত আবি হিৰাচত মই সিদিনা অভিযানটো পোন্ধৰটাকৈ চাবোনৰ বাকচ আৰু লগত চাৰিটাকৈ আইফোন জব্দ কৰা হৈছিলে আৰু সেইটোত প্ৰায় আঢ়ৈশ গ্ৰাম মান ah heroin minta tak sile hei sapo nak pasal